খাদ্য নে বৰবিহ, খাদ্যৰ নামত একাংশ বেকাৰী কোম্পানীয়ে কি প্ৰস্তুত কৰে, বেকাৰী কোম্পানীয়ে কেকৰ নামত আপোনাক কি খুৱাইছে? দৃশ্যাংশ আমি প্ৰথমে দেখুৱাই লৈছো, এই দৃশ্য আপুনি প্ৰত্যক্ষ কৰিব পাৰে। এইটো হৈছে এটা কেক, এখন এটা বেকাৰী কোম্পানীয়ে প্ৰস্তুত কৰা এটা কেকৰ মাজত ওলাল পঁইতাচোৰা। এই দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছো। কেকৰ মাজত তিনিগৰাকীকৈ যুৱতীয়ে ক্ৰয় কৰিছিল হেঙেৰাবাৰীৰ এখন দোকানৰ পৰা তিনিটাকৈ বেকাৰীৰ পৰা অহা কেক, আৰু সেই কেকৰ মাজত এনেধৰণে এটা পঁইতাচোৰা ওলোৱা দেখিবলৈ পোৱা গৈছে। আচলতে খাদ্য নে বৰবি, খাদ্যৰ নামত একাংশ কোম্পানীয়ে আচলতে কি খুৱাইছে, আপোনাক কি খুৱাইছে বা আনক কি খুৱাইছে, আচলতে কি প্ৰস্তুত কৰিছে, দৃশ্যাংশ আমি সম্পূৰ্ণৰূপে দেখুৱাবলৈ চেষ্টা কৰিছো। এই মুহূৰ্তত এখন মহানগৰীতে এই ঘটনা সংঘটিত হৈছে। হেঙেৰাবাৰীৰ এখন দোকানৰ পৰা ক্ৰয় কৰা কেকৰ ভিতৰত ওলাল পঁইতাচোৰা, দৃশ্যাংশ আমি দেখুৱাই আছো এই মুহূৰ্তত। গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব, খাদ্য নে বৰবি, আচলতে একাংশ বেকাৰী কোম্পানীয়ে আচলতে খাদ্যৰ নামত কি প্ৰস্তুত কৰে, আপোনাক কি খুৱাই আছে, সেয়া আপুনি যে দৃশ্য দেখিলে মন কৰিব আপুনি, সেই দৃশ্যত আপুনি দেখিবলৈ পাইছে বেকাৰী কেকৰ মাজত এনেদৰে ওলাই আছে এটা পঁইতাচোৰা। এটা পঁইতাচোৰা ওলাইছে, তিনিগৰাকীকৈ যুৱতী গৈছিল হেঙেৰাবাৰীৰ এখন দোকানলৈ, হেঙেৰাবাৰী দোকানখনৰ পৰা চকো মেফিন নামৰ এই কেকটো কিনিছিল, ক্ৰয় কৰিছিল তিনিগৰাকীকৈ যুৱতীয়ে, তিনিটাকৈ কেক কিনিছিল, আৰু তাৰে মাজৰ এগৰাকীয়ে একামোৰ দিয়াৰ পাছতে এনেদৰে এনেদৰে দেখা পোৱা গ'ল এটা পঁইতাচোৰা। তাৰ পাছতেই যুৱতীগৰাকীৰ আচলতে চিকিৎসাধীন অৱস্থাত বৰ্তমান থাকিবলগীয়া হৈছে বুলি জানিব পৰা গৈছে। দৃশ্যাংশ আমি দেখুৱাই আছো, একাংশ বেকাৰী কোম্পানীয়ে আচলতে খাদ্যৰ নামত কি খুৱাই আছে, আপোনালোকক খাদ্যৰ নামত আপুনি কি খাই আছে। বেকাৰীৰ পৰা সচৰাচৰ আমি সকলোৱে যাওঁ, আপোনালোকে যায় বেকাৰীৰ পৰা সচৰাচৰ খাদ্য বস্তু ক্ৰয় কৰিবৰ বাবে যোৱা হয়, কিন্তু এনেধৰণে বেকাৰীৰ বস্তুৰ মাজত, খাদ্য বস্তুৰ মাজত এনেধৰণৰ এতিয়া পঁইতাচোৰা ওলোৱা দেখিবলৈ পোৱা গৈছে। আচলতে কি বিশ্বাসত আপুনি এতিয়া ক্ৰয় কৰিব? বেকাৰী ভঙাগড়ৰ নিউ প্ৰিন্স বেকাৰী নামৰ কোম্পানীটোত প্ৰস্তুত কৰা হৈছিল এই কেকটো, আৰু ভঙাগড় নিউ প্ৰিন্স বেকাৰী নামৰ কোম্পানীত প্ৰস্তুত কৰা কেকৰ মাজত ওলাইছে পঁইতাচোৰা, বেকাৰী কেকৰ মাজত পঁইতাচোৰা ওলাইছে। হেঙেৰাবাৰীৰ এখন দোকানৰ পৰা ক্ৰয় কৰা হৈছিল এই কেক, আৰু এই কেকত ওলাইছে পঁইতাচোৰা। খাদ্যৰ নামত আচলতে কি দিছে, একাংশ কোম্পানীয়ে খাদ্য দিছে নে বৰবি দিছে, খাদ্যৰ নামত বা বেকাৰী খাদ্য বস্তুৰ নামত আপুনি কি খাইছে। মহানগৰীত এইবাৰ কেকৰ ভিতৰত পঁইতাচোৰা ওলোৱা দেখিবলৈ পোৱা গৈছে। একামোৰ দিয়াৰ পাছতে, এগৰাকী যুৱতীয়ে একামোৰ দিয়াৰ পাছতে এনেদৰে পঁইতাচোৰা দেখিবলৈ পোৱা গৈছে। দৃশ্যাংশ আমি দেখুৱাই আছো এই মুহূৰ্তত, চকো মেফিন নামৰ এই কেকটো ক্ৰয় কৰিছিল তিনিগৰাকীকৈ যুৱতীয়ে হেঙেৰাবাৰীৰ এখন দোকানৰ পৰা। তিনিগৰাকীকৈ যুৱতীয়ে তিনিটাকৈ কেক ক্ৰয় কৰিছিল, আৰু তাৰে মাজৰ এগৰাকীয়ে পালে পঁইতাচোৰা ওলোৱা এই কেকটো, দৃশ্যাংশ আমি দেখুৱাই আছো। ভয়ংকৰ বুলি ক'ব লাগিব, খাদ্য সুৰক্ষা বিভাগে আচলতে কি ব্যৱস্থা হাতত ল'ব, মহানগৰীৰ ভঙাগড়ত থকা নিউ প্ৰিন্স বেকাৰী নামৰ কোম্পানীটোৱে প্ৰস্তুত কৰিছিল এই কেকটো, আৰু সেই কোম্পানীটোৰ পৰাই হেঙেৰাবাৰীৰ দোকানখনলৈ অনা হৈছিল, ছাপ্লাই দিয়া হৈছিল, আৰু তাৰ পাছতেই ক্ৰয় কৰিছিল তিনিগৰাকীকৈ যুৱতী, আৰু তাৰে মাজৰ এগৰাকী যুৱতীয়ে একামোৰ দিয়াৰ পাছতেই চকো মেফিন নামৰ এই কেকটোৰ মাজৰ পৰা ওলাল পঁইতাচোৰা। ভঙাগড়ৰ নিউ প্ৰিন্স বেকাৰী নামৰ কোম্পানীটোত প্ৰস্তুত কৰা হৈছিল কেকটো। বেকাৰীৰ নামত আচলতে একাংশ কোম্পানীয়ে কি প্ৰস্তুত কৰিছে, খাদ্য বস্তুৰ নামত কি প্ৰস্তুত কৰিছে, খাদ্য সুৰক্ষা বিভাগে এতিয়া কি ব্যৱস্থা হাতত ল'ব, সেয়া সময়তহে আচলতে লক্ষণীয় হ'ব। মহানগৰীৰে এখন দোকানত, দোকানৰ পৰা ক্ৰয় কৰা কেকৰ পৰা ওলাইছে এনেদৰে পঁইতাচোৰা ওলাইছে, খাদ্য নে বৰবি, খাদ্যৰ নামত আপুনি কি খাই আছে, বেকাৰীৰ নামত আপুনি কি খাই আছে, একাংশ বেকাৰীয়ে আচলতে কেনেকৈ প্ৰস্তুত কৰে এইসমূহ খাদ্য বস্তু, যাৰ বাবে এনেদৰে পঁইতাচোৰা ওলোৱা দেখিবলৈ পোৱা গৈছে, কিয় আচলতে এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ল, খাদ্য সুৰক্ষা বিভাগে এতিয়া কি ব্যৱস্থা হাতত ল'ব, ভঙাগড়ৰ নিউ প্ৰিন্স বেকাৰী নামৰ কোম্পানীটোৱে প্ৰস্তুত কৰা এই কেকটোৰ পৰা ওলাইছে পঁইতাচোৰা, হেঙেৰাবাৰীৰ এখন দোকানৰ পৰা ক্ৰয় কৰা হৈছিল এই কেকটো, আৰু কেকৰ মাজৰ পৰা ওলাইছে এনেদৰে পঁইতাচোৰা। আৰু এই সন্দৰ্ভত এই মুহূৰ্তত আহি পৰিছে ভাষ্য, আমি ভাষ্য আগবঢ়াইছো। যিটো কেকৰ আমি দেখালোঁ ছবি প্ৰত্যক্ষ কৰিলে, আপুনি কৰিলে হয়, আৰু বহুতকে দেখাইছোঁ মই, যোৱা 10 তাৰিখে কেকটো মোৰ দোকানৰ পৰা এজন কাষ্টমাৰে কিনি লৈ গৈছিলে। হয়, কিনি লৈ কিনে ছোৱালী, মানে সিহঁতৰ যিজন কাষ্টমাৰ কিনিছে ছোৱালীজনীক খাব দিছিলে, দুটাকে এজনী ছোৱালীক এটা দিছিলে আৰু এটা দুটা দুটা ৰৈ গ'ল, তিনিটা তিনিজনী তিনিটা কেক তিনিটাক দিছিলে খাব, দুটাই দুটা খাই দিলে, যিটো 3 নম্বৰটোৱে খালে, খোৱাৰ পিছত যেতিয়া এক কামাৰ এনেকৈ মাৰি দিলে, কেকটো মাৰি দিয়াৰ পিছত পঁইতাচোৰাটো দেখা পালে। হয়, পঁইতাচোৰাটো দেখা পোৱাৰ পিছত ছোৱালীজনীয়ে বমি কৰিলে, আৰু আমাৰ ল'ৰা মানুহবিলাকৰ ইমান ঘিণ নালাগে, যদি ছোৱালী মানুহৰ ঘিণবিলাক অলপ বেছি,
সেইকাৰণে ছোৱালীজনী বমি কৰিলে, বমি এনেকৈ উৎপাত বমি কৰিলে, কৰাৰ ফলত ছোৱালীজনীৰ মুখেৰে পেজ ওলাইছিল। হয়তো মেডিকেল যোৱা পৰিস্থিতি হৈছে, কিন্তু মই কাষ্টমাৰজনে আহি কিনে কৈছে হয় বোলে মেডিকেল যাব লগা পৰিস্থিতি হৈছে। কিন্তু আমি অলৰেডি অৱগত কৰাইছোঁ গুৱাহাটীত কি আছিলে নিউ প্ৰিন্স বেকাৰীক, কিন্তু সিহঁতে কোনো ৰেছপন্দ দিয়া নাই এতিয়ালৈকে। খাদ্য সুৰক্ষা বিভাগত বিষয়া মানে তাতে কাম কৰা ল'ৰা এজনক আমি আজি এইটো বস্তুটো পঠাই দিছোঁ, যদি কি সিহঁতে কি ব্যৱস্থা লৈ ল'ব সেইটো গম নাপাওঁ। কিন্তু সেইকাৰণে ময়ো আজি আপোনাক ইয়াতে লগ পাই কিনে আপোনাৰো হেৰিত মই দিয়াৰ কাৰণে মানে বস্তুটো প্ৰকাশ কৰাৰ কাৰণে আপোনাক জনাইছোঁ। আপুনি হয়তো আমাক সহায় কৰিছে আৰু এনেকৈ সহায় কৰা মানে আপোনালোকে বেলেগকো বেলেগৰ ৰাইজেও উপকৃত হ'ব বুলি আমি আশা কৰিছোঁ। এই বস্তুটো যেন মানে পুলিচ প্ৰশাসনে হওক বা খাদ্য সুৰক্ষাই হওক এই কোম্পানীটোৰ বিৰুদ্ধে মানে ভাল এটা পদক্ষেপ লৈ ৰাইজক মানে ভাল এটা হেৰি কৰিব বুলি আমি আশা কৰিছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত। যিকোনো খবৰৰ